Hello viewers, welcome back to my channel. আজি মই খৰিছাৰে মাছৰ জোল বনাম। মই খৰিছা আগতে মোৰ বনাই থোৱা আছিল। মই এয়া 2 চামুচ লৈ লৈছো। প্ৰথমতে মই ইয়াৰ পৰা পানীটো উলিয়াই লম। প্ৰথমতে মই চেপি পেলাই পানীটো উলিয়াই লম। পিছত এখিনি পানী মই আকৌ ব্যৱহাৰ কৰিম। মই মাছ কেইপিচ আগতীয়াকৈ ভাজি থলো। কেৰাহী এটা পাতি ললো। এতিয়া অলপ মই সৰিয়হৰ তেল দি দিম। মই কেইটামান মিঠি দি দিছো ইয়াতে। শুকান জলকীয়া দুটা দি দিছো। এতিয়া মই খৰিচাখিনি মই কিন্তু লো ৰাখি লৈছো। ভালকৈ অলপ ভাজি থাকে। এতিয়া মই 2 চামুচ পিঠাগুড়ি লৈ লম। পানীত ঘোল এটা বনাই লম। সেইটো মই জোলখনত ব্যৱহাৰ কৰিম। আলু দিব পাৰে বইল কৰি পেলাই। মই পিঠাগুড়িয়ে দিছো। জোলখন তেতিয়া ডাঠ হ'ব। এতিয়া পিঠাগুড়িয়ে ঘোলটো মই ইয়াতে দি দিওঁ। এতিয়া মই পানী দি দিম। মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। আৰু অলপ পানী দি দিছোঁ। এতিয়া অলপ উতল আহিলে মই মাছখিনি দি দিম। মাছখিনি উতল আহি গ'ল। মই 2টা কেঁচা জলকীয়া দি দিছোঁ। আৰু মই এতিয়া মাছখিনি ইয়াতে দি দিম। এতিয়া মই ঢাকনখন লগাই দিওঁ। প্ৰায় 3 মিনিটমান মই ভালদৰে উতল আহিবলৈ এবাৰ চাই লওঁ মই। এয়া হৈ গৈছে। খৰিছাৰে মাছৰ জোল সম্পূৰ্ণ ৰেডি হৈ গ'ল খাবলৈ। এতিয়া মই নমাই থৈ দিওঁ। এয়া মোৰ হৈ গ'ল খৰিছাৰে বনোৱা মাছৰ জোল। খুবেই সুন্দৰ হৈছে কালাৰটো। খুবেই টেষ্টি হৈছে। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব। ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। থেংক ইউ।